নোৱাৰোঁ, মচি দিব নোখোজোঁ। সেইদৰে প্ৰতিজন অসমীয়াই হৃদয়ৰ পৰা মচিব নোৱাৰা এটা সত্তা, যাৰ নাম জুবিন গাৰ্গ। শিশুৰ পৰা বৃদ্ধলৈ আজি সকলো বাকৰুদ্ধ। এই বিষাদগ্ৰস্ত মুহূৰ্তত আপোনালোকলৈ আগবঢ়াইছোঁ এলেক্স ডি ফিগ'ৰডাৰে ৰচিত এটি কবিতা, জুবিন। তেজৰ মহাসমুদ্ৰত, ভালপোৱাৰ জন অৰণ্যত, সুৰ আৰু সংগীতৰ তামাম দুনিয়াত তুমি এক যুগান্তকাৰী সাংস্কৃতিক সেউজ বিপ্লৱ। সেই আকাশে জানে তোমাৰ গানৰ খবৰ। যদি গান নাথাকে বুকুত, পৃথিৱীৰ টোপনি নাহে ৰাতি। যদি সুৰ নাথাকে তেজত, অস্থিৰতা আৰু উদ্গীৰ্ণতাই কুটি কুটি খায়। পৃথিৱীৰ প্ৰেমৰ ভূগোল যি কথা তুমি জানা, সেইবাবেই তুমি জুবিন, জুবিন গাৰ্গ। সৃষ্টিশীলতা আৰু উদ্যম, আত্মবিশ্বাস আৰু গতিশীলতা তোমাৰ নিৰ্মাণ আৰু নিৰ্যাস। জনপ্ৰিয়তা আৰু জুবিন, তথাপি নিৰঅহংকাৰী তুমি, অথচ তামাম খেয়ালী। তোমাৰ দুহাত মেলি খেয়াল খুচি, নিসংগতা, অস্থিৰতা আৰু যন্ত্ৰণাই অসমীয়া আধুনিক সংগীতক দিছে অশ্বমেধ যাত্ৰা। তথাপিও তুমি অক্লান্ত, অতৃপ্ত, কাৰণ গান তোমাৰ জীৱনৰ সৰ্বোচ্চ দৰ্শন আৰু সুৰ তোমাৰ কণ্ঠৰ সাগৰতলীৰ শংখ। ধন্যবাদ।